Good morning, everyone. এতিয়া ৰাতিপুৱা উঠি ব্ৰাছ কৰি পেলাই পাকঘৰত আহিছোঁ। পাকঘৰত বোলো একেটা চাহ অকণ বনাই দিওঁ, কালি ব্লগ দিয়া নহ'লে মেয়া নাপাব। কালি একেটা গা ভাল নাছিলে, গাটো বেমাৰ, সেইবাবে ফেয়াৰ আমনি কৰি থাকে, সেইকাৰণে মানে তাই খুব চিঞৰি থাকে। আৰু গাটো বেয়া হৈ থাকিলে ধৰক ল'ৰা ছোৱালী চিঞৰৰ পৰা ফুৰিবলৈ ইমান মন নাযায়, সেইকাৰণে তাইকে মই লৈ ফল ফল কৰি আছিলোঁ যাতে দেউতাক অকণমান আৰাম কৰিব পাৰে বুলি। এখেতৰ ঘনে ঘনে খালি জ্বৰ হয়, ঠাণ্ডা লাগে, কিয় নাজানো, কিবা হ'ল এতিয়া তাকে ভালকৈ দেখুৱাব লাগিব কিহৰ কাৰণে হয়। টেবলেট খালে বা এণ্টিবায়'টিক খালে ভাল হয়, তাৰপৰা অলপ দিন থাকি আকৌ হয়। মোৰো মনটো ভাল লগা নাছিলে, কাৰণ ঘৰত কাৰোবাৰ এটা গা ভাল নালাগে, গা যদি ভাল নাথাকে তেতিয়া মনটো ভাল নালাগে দিয়কচোন। ঘৰৰ চাৰিটা মানুহৰ যদি এটা কাৰোবাৰ গা বেয়া হয় তেতিয়া মনটো ভাল নালাগে, সেইবাবে ব্লগ দিয়া নহ'লে। এতিয়া মই ৰাতিপুৱা বোলো চাহ একাপ বনাই দিওঁ, এখেতক লাল চাহ খায়। এনেই মই মানে পাকঘৰত গা ধুই সোমোৱা হয়, এনেই সোমোৱা নহয়, তাৰপিছত এখেতে নিজেই বনাই খায়। কিন্তু আজি তেখেতে বনোৱা নাই, মই ভাবিছোঁ কিছুৱে সোনকালে বনাই দিয়া একো নহয়, গা ধোৱা নাই, কাৰণ সোনকালে সোনকালে মোৰ গা ধুবলৈও এতিয়া দিগদাৰ, ইয়াৰ ঠাণ্ডা লাগি যাব বুলি। সেই দুটা বিছনাতে শুই আছে সাৰ পাই পেলাই, এই পূজা সাৰ পাই শুই থাকে, নুঠে। দুপৰীয়া ভাত খালোঁ এতিয়া, আজি দেখুৱা নহ'ল দিয়ক, মনটোও ভাল নহয়, ছোৱালীটোৰ গাটো ভাল নহয়, গাটো গৰম, তাই মানে দেউতাকৰ হৈছিলে, একেলগে খোৱাও নাই বাৰু তাই, দেউতাকে ইমান ধৰাও নাই, তথাপিও সৰু ল'ৰা ছোৱালী হৈ যায়। তাকে ভাবিছোঁ অকণমান গাটো আকৌ এবাৰ মালিচ কৰি দিওঁ, অকণ গাটো বিষাইছে কিজানি তাই, মালিচ চালিচ কৰি কাপোৰ কানি সলাই দিওঁ। সেয়া পূজাই কাপোৰ আনিছে আমাৰ, তাকে ভালকৈ আজি ভিডিঅ' ব্লগ দিব পৰা নাই, মাজে মাজে অলপ অলপ বিয়া হৈছে, তাইক অকণ মালিচ কৰি কাপোৰ কানি পিন্ধাই লওঁ। বিয়া হৈছেগৈ, গাটো মালিচ কৰি দিওঁতে অকণমান ভাল পালে নেকি, শুৱাই হৈ গ'ল, কাপোৰখিনি জাপিব আছে, কালি ধুইছিলোঁ শুকুৱা নাই। সন্ধিয়া হ'লি সেয়া ধূনা চাকি দি আহিলোঁ, এতিয়া বোলো কাপোৰকেইটা জাপি লওঁ, কালিয়ে ধুইছিলোঁ, তাৰপিছত শুকুৱা নাছিলে, আজিয়ে শুকাল, কাৰণ মই বেলেগ পৰ্দা লগাইছোঁ, এইখিনি বঢ়াই থ'ম, সেইবাবে বোলো কাপোৰকেইটা জাপি লওঁ, তাৰপিছত চাহ তাহ বনাম। বিয়া অকণ শুই আছিলে, উঠিছে এতিয়া, অকণমান ভাল পোৱা নিচিনা হৈছে, তাই ভাল পোৱাৰ কাৰণে অকণ মনটো ভাল লাগিছে। এতিয়া আকৌ সন্ধিয়া পাকঘৰত সোমাইছোঁ, চাহ একাপ বোলো খাই লওঁ, মূৰটো বিষাই আছে, বোলো গাখীৰ চাহ একাপ খালে ভাল লাগিব, মাথাটো বিষাই আছে মোৰো, আৰু এখেতকো দিওঁ, পূজাকো দিওঁ, আৰু সৰু ছোৱালীক দেউতাকে অকণমান খুৱাই আছে, দেউতাক ওলাই যাব এতিয়া তাই হোমিঅ' পৰা ঔষধ আনিবলৈ, দিনত হোমিঅ' খুৱাওঁ আমি, হোমিঅ' যিখনৰ পৰা আমি আনো, ৰক্ষিত বুলি কয়, ৰক্ষিত হোমিঅ', সেইখন বন্ধ কৰি দিলে, তেখেত 5টা বজাত আহে, 5:30 বজাত আহে, আকৌ 4টালৈকে খোলা থাকে, এতিয়া গৈ পেলাই ঔষধ আনিব, খোৱালে লাই লাই ভাল পাব তাই। আজি চাহ আৰু বেদে খাওঁ, কিবা খাবও মন যোৱা নাই, চাহকাপ খাই লওঁ, আজি কাষৰ ঘৰখনৰ কাম আছিলে, তাৰপিছত মানে শাহুৱেক মৰা এবছৰ হৈছিলে, একেবাৰে ঘৰৰ কাষতে আৰু, এখন এই ৱালখনৰ ইফাল সিফাল, কিন্তু এই গা বেয়া হোৱাৰ কাৰণে যাব নোৱাৰিলোঁ, বেয়া লাগিছে কাষৰে মানুহ, তথাপি উপায় নাই, ল'ৰা ছোৱালী বেমাৰ হ'লেনো কেনেকৈ যাম, তাৰপিছত আহিছিলে তাৰ বোৱাৰীজনী, আহি পেলাই প্ৰসাদ চসাদ দি গৈছে, তাকে বেয়াও লাগিছে, কৈছোঁ আৰু বেয়া নাপাব বুলি, উপায় নাই, নহ'লেতো যাওঁৱেই, কৰি মেলিও দিওঁ, ভাল লাগে, কৰি মেলি দিলোঁ, আৰু আজি কোনো যাব নোৱাৰিলে, এখেতেও যাব নোৱাৰিলে, এখেতেও গা ভাল নহয় কাৰণে নগ'লে, আৰু ভাল পাইছে এতিয়া বাৰু তথাপিও, তাৰপিছত যোৱা নাই নগ'লে, তাৰপিছত এই অকণমান এতিয়া এই বিস্কুটটো ধৰাই দিছে বায়েকে, অকণমান মনে মনে আছে, এংগে এংগে, দেউতাকক এংগে বুলি কয়, এতিয়া মানে এতিয়াই নহয়, একদম মা কোৱাৰ আগৰ পৰা দেউতাকক এংগে, প্ৰথম ভাবিছিলোঁ কাক এংগে কয়,
এংগে এংগে কয়। তাৰপিছত যেতিয়া তাই যাব পৰা হৈছোঁ, দেউতাকে কয় এংগে এংগে, নিজে লিখি নাম লৈছে দি লৈছে। ৰাতিপুৱা উঠিলে এংগে এংগে, মানে দেউতাকে ৰ'দৰ ৰ'দত লৈ যায় যে এংগে এংগে মাতে, কি মানে নিজে নিজে নাম দি লৈছে। এই বিস্কুটটোতো হৈছে দেখোন, বাইকৰ ফালেও চাই আছে, তাই অকণমান চাই ধুই আছে। তাই চাহ খালে অকণমান বোলো পঢ়াগৈ, এই লকডাউন লকডাউন হৈ হৈ মানে পঢ়িবলৈ ইমান মন নকৰা হৈছে। বুজিছোঁ কেনেকৈ হ'ব, এনুৱেলটো ভালকৈ দিব লাগিব না। তাৰপিছত বোলো অকণমান পঢ়াগৈ, এতিয়া তাই পঢ়িব, যা পঢ়িবা। এয়া অকণমান বোলো প্ৰসাদ খাই লওঁ, কাষৰ ঘৰখনৰ পৰা দিছিলে বুলি কৈছিলোঁ যে, এয়া অকণ প্ৰসাদ। কল খোৱা নাই, ঠাণ্ডা আৰু কল, এতিয়া ৰাতি নাখাওঁ। তাৰপিছত প্ৰসাদ অকণ খাই লওঁ আৰু এয়া পিয়া। এনেকৈ মানে বিচনাত একদম খুৱাই দিলে তাই নাথাকে, এনেকৈ ইয়াত আৰাম পায় নেকি, ইয়াত অকণ মনে মনে থাকে দেখোন। সেইকাৰণে এনেকৈয়ে লৈছোঁ, গৰমো পায়, সেইকাৰণে বোলো এনেকৈয়ে লওঁ, অকণমান আৰাম পাব। তাৰপিছত প্ৰসাদখন খাই লওঁ, খাই পেলাই তাই ঔষধ আনিলে, ঔষধ খুৱাই পেলাই আকৌ ৰন্ধা বঢ়াত লাগিব লাগিব। আজি কি বনোৱা হয়, দিনত তেনেকৈ পনীৰ বনাইছিলোঁ কিন্তু খোৱা নহ'লে, আছেই দালি চব্জিও আছে। ৰাতি আকৌ এতিয়া পাকঘৰত সোমাইছোঁ, অকণমান সোনকালে বনাইছোঁ, আজি ভাত আৰু ৰুটি দুইটাই বনাইছোঁ, আৰু বাকীবিলাক দিনৰে আছে, আৰু আলু বেঙেনা পিটিকা কৰিম। ভাত হ'লি ৰুটি বনাইছোঁ, এই পূজাক দিম এতিয়া। দালি, এয়া আলু বেঙেনা পিঁয়াজ ধনিয়া পাত দি পিটিকা কৰিছোঁ, এয়া বন্ধাকবি আলু কেঁচা মটৰ চব্জি, আৰু এই মাংস আছিলে, আৰু অকণমান ভাত ৰুটি, আৰু এয়া দুপৰীয়া পনীৰ মটৰ অকণমান প্ৰস্তুতি বনোৱা আছে আজি। এতিয়া খালি পিটিকা আৰু ভাত আৰু ৰুটি বনাইছোঁ এয়া দিনৰে। জান আৰু পূজাই ভাতকেইটা ধুনীয়াকৈ খালে, সিহঁতে ৰুটি এখন এখন আৰু অকণমান অকণ ভাত খালে, মই ভাতেই খালোঁ। ধুনীয়াকৈ খোৱাৰ বাবে মনটো ভাল লাগিলে, দুপৰীয়া খোৱাই নাছিলে। এতিয়া এই শেষবাৰৰ বাবে পাকঘৰত সোমাইছোঁ, গাখীৰ গৰম কৰিছোঁ, খুম আৰু তাৰপিছত দাঁত ব্ৰাছ কৰি, কাৰণ 11টাই বাজিব আৰু, আজি বাচনো ধোৱা নহ'ব। কাৰণ আপোনালোককো গুড নাইট।